বহিক ৰাজ্যত কেৰাচিন ঢালি জ্বলাই দিলে শিৱসাগৰৰ যুৱকক। পুনৰ বহিক ৰাজ্যত নিশংসতাৰ বলি অসমৰ যুৱক। ৰহস্যজনকভাৱে মৃত্যু ইজাজ হুছেইন নামৰ এজন যুৱকৰ। শিৱসাগৰৰ খাটপথাৰৰ যুৱক ইজাজ হুছেইনক হায়দৰাবাদত পেট্ৰল ঢালি জ্বলাই দিলে দুজন যুৱকে। ইজাজ হুছেইন বিগত 3 মাহ ধৰি হায়দৰাবাদৰ এখন চিকিৎসালয়ত ছিকিউৰিটি গাৰ্ড হিচাপে কৰ্মৰত আছিল। ইজাজ হুছেইনৰ ভাষ্য অনুসৰি দুজন যুৱকে পেট্ৰল ঢালি ইজাজৰ গাত অগ্নিসংযোগ কৰিছিল। অগ্নিসংযোগ কৰা যুৱক দুজন সোনু আৰু জনি বুলি ইজাজে নিজেই প্ৰকাশ কৰিছে। 20 আগষ্টত শিৱসাগৰত থকা ইজাজৰ পৰিয়ালে সমগ্ৰ ঘটনাৰ কথা জানিব পাৰে আৰু 21 আগষ্ট তাৰিখে দিন হাজিৰা কৰা দেউতাক চিকিৎসাধীন হৈ থকা নিজ পুত্ৰৰ ওচৰলৈ ৰাওনা হয়। অৱশেষত 25 আগষ্টত মৃত্যুক সাৱটি লয় যুৱকজনে। বৰ্তমানো ইজাজৰ মৃতদেহ হায়দৰাবাদতে আছে।